মোদীর প্রবঞ্চনার বিরুদ্ধে উত্তাল লাদাখ। মনমোহন লাদাখক বসাবলৈ মৃত্যুপণ সুনম ওয়াংসুকৰ। -10 ডিগ্রি উচ্চতাত লাদাখবাসীৰ অনশন। মোদী চৰকাৰৰ 5 বছৰীয়া মিথ্যাচাৰ খোল খাইছে লাদাখত। ভাৰতৰ ভিতৰত এক অপৰূপ স্থান লাদাখ, বৰফেৰে আবৃত সেই শীতল লাদাখ আজি প্ৰতিবাদত উত্তাল হৈ পৰিছে। প্ৰধানমন্ত্ৰী মোদীৰ প্ৰবঞ্চনাৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিছে লাদাখৰ নাগৰিক সমাজ। লাদাখক ৰাজনৈতিক অধিকাৰ ঘূৰাই দিয়া আৰু ষষ্ঠ অনুসূচীৰ মৰ্যাদা দিয়াৰ দাবীত অমৰণ অনশনত নামিছে প্ৰখ্যাত শিক্ষাবিদ সুনম ওৱাংচু। সুনম ওৱাংচুকে লাদাখক বচাবলৈ কৰা প্ৰতিবাদে ভৰি দিছে 12 দিনত। আজিৰ দিনটোত লাদাখৰ তাপমাত্ৰা -10 ডিগ্ৰী। কিন্তু 300 লাদাখৰ নাগৰিকে আজি মুকলি আকাশৰ তলত ৰাজপথত হৈ যোগ দিছে সুনম ওৱাংচুকৰ অনশনত। গুড মৰ্ণিং ৱৰ্ল্ড, গ্ৰীটিংছ ফ্ৰম দ্য হাই হিমালয়াছ। আই এম সুনম ওৱাংচুক, চিটিং অন মাই 12th ডে অফ ক্লাইমেট ফাষ্ট টুডে। দ্য টেম্পৰেচাৰ্ছ আৰ -10 ডিগ্ৰীজ। ইউ কেন চি দ্য গ্লাছ অফ ৱাটাৰ বাই মাই সাইড। স্কাইজ আৰ ক্লিয়াৰ এণ্ড here with me are roughly 300 people sitting on fast under the open skies in the very cold temperatures. কিন্তু কিয় এইদৰে মৃত্যুপণ কৰি লাদাখক বচাবলৈ নামিছে সুনম ওৱাংচুক আৰু লাদাখবাসী? জম্মু কাশ্মীৰৰ পৰা 370 অনুচ্ছেদ প্ৰত্যাহাৰ কৰাৰ পাছতেই লাদাখক দিয়া হৈছিল স্বায়ত্ত শাসন। সেই সময়ত 2019 চনত প্ৰধানমন্ত্ৰী মোদীৰ প্ৰতিশ্ৰুতি আছিল লাদাখক ষষ্ঠ অনুসূচীৰ মৰ্যাদা দিয়া হ'ব, যাতে লাদাখৰ সম্পদৰ ওপৰত লাদাখবাসীৰ অধিকাৰ সুনিশ্চিত হয়। কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতিশ্ৰুতিৰ 5 বছৰ পাৰ হৈ গ'ল। প্ৰধানমন্ত্ৰী মোদীয়ে নাৰাখিলে নিজৰ প্ৰতিশ্ৰুতি। তাৰ পাছতে আৰম্ভ হ'ল লাদাখবাসীৰ প্ৰতিবাদ। এতিয়ালৈকে কেন্দ্ৰ চৰকাৰৰ লগত 9 লানি আলোচনা অনুষ্ঠিত হৈছে যদিও কেন্দ্ৰ চৰকাৰে পূৰণ কৰা নাই নিজৰ প্ৰতিশ্ৰুতি, যাৰ বাবে লাদাখক ষষ্ঠ অনুসূচীৰ মৰ্যাদা দিয়া আৰু গণতন্ত্ৰ পুনৰ প্ৰতিষ্ঠাৰে নিৰ্বাচন অনুষ্ঠিত কৰি 21 দিনীয়া অনশনত নামিছে প্ৰখ্যাত শিক্ষাবিদ সুনম ওৱাংচুক। এই প্ৰতিবাদে আজি ভৰি দিছে 12 দিনত। লাদাখবাসী নিজৰ অঞ্চলৰ সুৰক্ষাক লৈ আজি অতিকৈ চিন্তিত। চৰকাৰে লাদাখৰ পৰ্যটন বৃদ্ধিৰ ওপৰত গুৰুত্ব দিয়াৰ সমান্তৰালভাৱে প্ৰাকৃতিক সম্পদ আহৰণৰ পৰিকল্পনাও গ্ৰহণ কৰিছে। লাখ লাখ পৰ্যটকৰ ভিৰ আৰু সম্পদৰ আহৰণে উদ্বিগ্ন কৰি তোলা লাদাখবাসীয়ে বিচাৰিছে যে তেওঁলোকৰ অঞ্চলত তেওঁলোকৰ অধিকাৰ সুনিশ্চিত হওক। কোনো কৰ্পৰেটে যাতে লাদাখৰ অনিষ্ট কৰিব নোৱাৰে তাৰ বাবেই লাদাখৰ নাগৰিকসকলে ষষ্ঠ অনুসূচীৰ মৰ্যাদা বিচাৰিছে। ষষ্ঠ অনুসূচীৰ অন্তৰ্ভুক্ত হ'লে লাদাখৰ বাবে তেওঁলোকে সুকীয়া ভূমি আৰু সম্পদৰ অধিকাৰ নিশ্চিত কৰি আইন প্ৰণয়ন কৰিব পাৰিব। কিন্তু কৰ্পৰেটৰ স্বাৰ্থ সদায় অগ্ৰাধিকাৰ দিয়া মোদী চৰকাৰে লাডাখক নিদিয়ে ভূমি আৰু সম্পদৰ অধিকাৰ, যাৰ বাবে -10 ডিগ্ৰী উষ্ণতাত মুকলি আকাশৰ তলত শুই লাডাখবাসীয়ে অনশনত নামিছে। প্ৰখ্যাত শিক্ষাবিদ যাৰ আধাৰত 3 ইডিয়ট চিনেমাত ৰেনচুৰ চৰিত্ৰ নিৰ্মাণ কৰা হৈছিল সেইগৰাকী সুনম ওৱাংচুকে মৃত্যুপণ কৰি লাডাখ বচোৱাৰ যুদ্ধত নামিছে। তেওঁৰ এই প্ৰতিবাদক কেন্দ্ৰীয় চৰকাৰে কিমান গুৰুত্ব দিয়ে সেয়া লক্ষণ হ'ব। News Desk report, Crosscurrent.